নমস্কাৰ মই বিনোদ কুৰ্মী আজি শ্ৰমিক দিৱস তাতে আকৌ লকডাউন চব ঘৰতে আছে কিনা বহুত দিন কাকো লগ পোৱা নাই ওলাই ওলাই যিটো যাব নোৱাৰি আপোনালোকো নিশ্চয় ওলাই আহিব পৰা নাই কোন কেনেকৈ কি কৰি আছে বুলি জানিবলৈকে আজি ভিডিঅ' এটা বনালোঁ লকডাউনত মই কিন্তু বিনোদ কুৰ্মীৰ পৰা কৰ্মীহে হৈ গ'লোঁ কিন্তু বহুতখিনি নতুন নতুন কাম কৰিছোঁ ঘৰত শিকিছোঁ আৰু কিবা কিবি ৰুইছোঁ সদায় লেখা মেলাও কৰিলোঁ যথেষ্ট গল্প কবিতা গান লিখিলোঁ গানবোৰ দিছোঁ আৰু আপোনালোকে পাইছে নিশ্চয় সজাগতা ভিডিঅ' বনালোঁ তাৰপিছত আপোনালোকনো কি কি কৰি আছে নতুন কি কাম কৰিলে লকডাউনটো আপোনালোকে ভাল পাইছেনে বেয়া পাইছে যিহেতু লে লকডাউন হোৱাৰ পৰা কৰোণা ভাইৰাছ বিয়পাটো অকণমান কমিলে আৰু এতিয়া এইকেইদিনত কালি আকৌ পজিটিভ ওলাইছে কেইজনমান এতিয়াও মানে আতংকৰ সৃষ্টি হৈয়ে আছে গোটেই চিন্তাৰ বিষয়ে তো মই ভাবোঁ আপোনালোকো নিশ্চয় ঘৰতে আছে আৰু কি ভাবেনো আপোনালোকে পাৰ কৰিছে ঘৰত থাকি ব'ৰ হৈ গৈছে নেকি ওলাই যাব পৰা নাই সদায় ওলাই অহা মানুহবোৰ টকা পইচাৰো নিশ্চয় অকণমান অসুবিধা হৈছে যিহেতু কাম কাজবোৰ মানুহৰ হোৱা নাই নহয় জানো তাকে বোলো আপোনালোকে কেনেধৰণে কিবা সমস্যাৰ সন্মুখীন হৈছে লকডাউনটো আৰু হয়তো বঢ়াব সম্ভাৱনাটো বঢ়াই আছে কাৰণ পজিটিভ আকৌ ওলাই আছে এইকেইদিনত বাঢ়িছে এনেই আপোনালোক মতামত জনাওকচোন বাৰু যে লকডাউনটো বৃদ্ধি কৰিলে ভাল হ'ব নে বেয়া হ'ব এইটো চবৰে মতামতবোৰ কাৰ কেনেকৈ আছে বা অকণমান জানিবলৈ মন গৈছে যিহেতু ফোনতো চবক নাপাওঁ মানুহখিনিক আৰু লগভাগটো নহয়েই এইবোৰ কথা আলোচনা হ'ব লাগে পজিটিভলি এতিয়া ধৰক পরিবর্তনেই সৃষ্টির মূল বুলি কয় যে টুয়েন্টি টুয়েন্টি বর্ষা আমার দেখুন সব ফালের পর ঘর গৃহবন্দি করে দিলে মানুষ তো এই একটা পরিবর্তনে বলে কব লাগবে আর এই সময় আমি পুরোনাব চাই থাকিলে বা খুলিলে আমি আমুক কৰিম তামুক কৰিম তো নহব গোটেই বিশ্ববাসীরা যে জীবন প্রণালী গোটেইটো সলনি করে দিলে দেখুন এইবোৰ এতিয়া আমাৰ চিন্তাধাৰাবোৰ বা জীৱিকাবোৰ আমি সলনি কৰিব লাগিব নহ'লে দেখিছোঁ মানে আমি পুৰণা যিটো আমাৰ ট্ৰেডিশ্যন আছিলে ধৰক কোনোবা চাকৰি কৰিছিলোঁ ব্যৱসায় কৰিছিলোঁ কিবা কৰিছিলোঁ খেতি কৰিছিলোঁ সেইভাগেই আমি হয়তো এতিয়া তেনেধৰণে আগবাঢ়িব নোৱাৰিম এনে মন মোৰ মনত মানে কথাবোৰ আহি আছিলে আৰু লগ পালে মানুহখিনি কম বা বন্ধুবৰ্গৰ লগত আলোচনা কৰিম তেনেকুৱা এটা ভাৱ বান্ধি থৈছিলোঁ কিন্তু যিহেতু লকডাউনৰ কাৰণে কাকো লগ পোৱা নাই ক'ব পৰা নাই সেইটো কাৰণে আজি মই ভিডিঅ'টোৰ থ্ৰুদিয়ে আপোনালোকৰ ওচৰলৈ মোৰ মনৰ চিন্তাখিনি পোৱাৰ এটা প্ৰয়াস কৰিছোঁ যিহেতু টেকন'লজিখিনি আগবাঢ়িছে ঘৰত বহি আমি এইখিনি শ্বেয়াৰ কৰিব পাৰিছোঁ নিজৰ মনৰ কথাবোৰ তাকে আজি মই সেই কথাখিনিকে আগবঢ়াইছোঁ uh, আপোনালোকলৈ